এক নম্বৰ প্ৰশ্ন, কোন চনত কেবিনেট মিছন ভাৰতলৈ আহিছিল? উত্তৰ, 1946 চনত। 1946 চনত কেবিনেট মিছন ভাৰতলৈ আহিছিল। 2 নম্বৰ প্ৰশ্ন, কেবিনেট মিছনৰ সভাপতি কোন আছিল? উত্তৰ, লৰ্ড পেথিক লৰেন্স। কেবিনেট মিছনৰ সভাপতি আছিল লৰ্ড পেথিক লৰেন্স। 3 নম্বৰ প্ৰশ্ন, 1946 চনৰ অন্তকালীন চৰকাৰৰ নেতৃত্ব কোনে বহন কৰিছিল? উত্তৰ, জৱাহৰলাল নেহেৰু। 1946 চনৰ অন্তকালীন চৰকাৰৰ নেতৃত্ব জৱাহৰলাল নেহেৰুৱে বহন কৰিছিল। 4 নম্বৰ প্ৰশ্ন, প্ৰত্যক্ষ সংগ্ৰাম দিৱস কোনে পালন কৰিছিল? উত্তৰ, মুছলিম লীগে। প্ৰত্যক্ষ সংগ্ৰাম দিৱস মুছলিম লীগে পালন কৰিছিল। 5 নম্বৰ প্ৰশ্ন, ভাৰতৰ শেষ ভাইচৰয়জন কোন? উত্তৰ, লৰ্ড মাউণ্টবেটেন। ভাৰতৰ শেষ ভাইচৰয়জন লৰ্ড মাউণ্টবেটেন। 6 নম্বৰ প্ৰশ্ন, মাউণ্টবেটেন আঁচনি কেতিয়া প্ৰকাশ পায়? উত্তৰ, 1947 চনৰ 3 জুন তাৰিখে। মাউণ্টবেটেন আঁচনিখন 1947 চনৰ 3 জুন তাৰিখে প্ৰকাশ পায়। 7 নম্বৰ প্ৰশ্ন, স্বাধীন ভাৰতৰ প্ৰথম গৱৰ্ণৰ জেনেৰেলজন কোন? উত্তৰ, লৰ্ড লুই মাউণ্টবেটেন। স্বাধীন ভাৰতৰ প্ৰথম গৱৰ্ণৰ জেনেৰেলজন আছিল লৰ্ড লুই মাউণ্টবেটেন। 8 নম্বৰ প্ৰশ্ন, স্বাধীন ভাৰতৰ প্ৰথমজন গৃহমন্ত্ৰী কোন আছিল? উত্তৰ, চৰ্দাৰ বল্লভভাই পাটেল। স্বাধীন ভাৰতৰ প্ৰথমজন গৃহমন্ত্ৰী আছিল চৰ্দাৰ বল্লভভাই পাটেল। 9 নম্বৰ প্ৰশ্ন, স্বাধীন ভাৰতৰ প্ৰধানমন্ত্ৰীজন কোন আছিল? উত্তৰ, পণ্ডিত জৱাহৰলাল নেহেৰু। স্বাধীন ভাৰতৰ প্ৰধানমন্ত্ৰীজন আছিল পণ্ডিত জৱাহৰলাল নেহেৰু। 10 নম্বৰ প্ৰশ্ন, স্বাধীন ভাৰতৰ প্ৰথমজনা ৰাষ্ট্ৰপতি কোন আছিল? উত্তৰ, ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। স্বাধীন ভাৰতৰ প্ৰথমজনা ৰাষ্ট্ৰপতি আছিল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ।